তো মই গোটেইখিনি দি লওঁ ৰ'ব আপোনালোকে চাব মই দেখুৱাই আছোঁ বাৰু আৰু এতিয়া অকণমান দিগদাৰ হৈ যাব সেইকাৰণে নমস্কাৰ বন্ধুসকল আজি আমি গাহৰিক আপোনালোকে গম পাইছে চাগে থাম্বনেইলখন চাই আমি গাহৰিক আজি নিপিয়াৰ খাই দি চাম আৰু খাই নাখায় আপোনালোকে গম পাব আৰু গাহৰিক নিপিয়াৰ খাই দিলে কি কিনো হয় অকণমান মই জনাই দিম আপোনালোকক তো শেষলৈকে চাব ভিডিঅ'টো নিশ্চয় ভাল পাব আৰু মই এতিয়া কাটিম অকণমান আপোনালোকে দিম আৰু ইফালে আছে আমাৰ আলু মই যোনটো নেকি শিমলা আলু লগাইছোঁ মানে ছাগলীৰ কাৰণে পাতটো লগাইছিলোঁ আৰু লগতে গাহৰিকো দিওঁ আমি তেনেকুৱাকৈ আপোনালোকেও এইটো পাতটো দিব বহুত ভিটামিনৰ পাত হয় গাহৰিক দিব যদি আছে কেঁচাই খাই দিব আপোনালোকৰ কোনো টেনশ্যন নাই দানা সিজাই নিদিলেও খাব আপোনালোকৰ তো আপোনালোকে টেনশ্যন কৰিব নালাগে খাব বঢ়িয়াকৈ আৰু নাই বুলি ক'লেও আপোনালোকে যদি ঘাঁহ চাহ যদি দি কিনে দিব পাৰে 50% আপোনালোকৰ দানাৰ খৰচ কমাব পাৰিব আৰু এইটো আপোনালোকে চিকুৱেশ্যনটো জানেই এতিয়া কিনা দানা বিশেষকৈ আমি প্ৰায়ভাগ ময়ো অকণমান কমকৈ ব্যৱহাৰ কৰি আছোঁ এতিয়া কিনা দানা আৰু মানে কথা আছে কিনা দানাৰ মানে তাতে বহুত দামৰ কথা আছে আৰু বাইচাঞ্চ যদি কিবা এটা হৈ যায় গাহৰিটো সকলোৰে টেনশ্যন আছে তো সেইকাৰণে আপোনালোকে পাৰিলে মানে এতিয়া অলপমান দানাৰ খৰচটো কমাই যাব আৰু লগতে লোকেল যোনটো নেকি হয় লোকেল এতিয়া মানে আমি এতিয়া লগতে আমি ভীমকল বা কিবা কিবি কল পচলা বা আৰু কিবা কিবি আমি অকণমান দানা খৰচা কম কৰিবৰ কাৰণে সেইখিনি আমি এতিয়া ব্যৱহাৰ কৰিব লাগিব আৰু বহুত লোকে এতিয়া ব্যৱহাৰ কৰিও আছে বাৰু সেইবোৰ বস্তু আৰু আমি তাতে নিপিয়া খাখিনি দিম আমি এতিয়া অকণমান আৰু গাহৰিকেইটাকো আপোনালোকক দেখুৱাম তাতে আৰু আপোনালোকে গমেই পায় এইকেইটা মোৰ বগৰী হয় আপেল বগৰী যোনটো নেকি দুদিনমান আগতে দেখুৱাইছিলোঁ মই তো ইয়া ফুলিব আৰু লাহেকৈ এতিয়া বৰ্তমান ইয়াতে ফুল অকণমান দেখি পোৱা গৈছে তো তেনেকুৱাকৈ দেখুৱাম বাৰু পাছত আমি আপোনালোকক তো আপোনালোকে বন্ধুসকল যদি এইখিনিতে কোনো নতুন আছে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল কৰি লওক যাতে আহি থকা নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু দিয়াৰ লগে লগে ভিডিঅ'টো সোমাব আৰু কিছুমানে কি কৰে বন্ধুসকল ছাবস্ক্ৰাইবটো কৰি থয় তাৰপিছতে আৰু মানে একবাৰ কৰোঁতে আনছাবস্ক্ৰাইব হৈ যায় তো দুটামান ভিডিঅ'ত মোৰ তেনেকুৱা আহিছে তো আপোনালোকে চাই ল'ব যদি ৰঙা হৈ থাকে তেতিয়া আপোনালোকে কৰি দিব যদি ৰঙা নহয় তেতিয়া আপোনালোকে নকৰিলেও হ'ব আপোনালোকে কৰা আছে তো কিছুমান নাজানে তাকে আজি জনাই দিলোঁ বন্ধুসকল তো বেয়া নাপাব এতিয়া আমি কাটো অকণমান নিপিয়াৰ খাখিনি ল'ব লাগিব ভিডিঅ'টো বন্ধুসকল অকণমান ভালদৰে দেখুৱাই দিওঁ কাটাৰ পৰা গোটেইখিনি দিয়ালৈকে তো আপোনালোকে বেয়া নাপাব আৰু আপোনালোকে যদি অকণমান বেছিকৈ চাই দিয়ে তো তেতিয়া মোৰ ইমপ্ৰেশ্যনটো মানে ইউটিউব ফালৰ পৰা পঠিয়াই দিয়ে বেলেগ আন এজন মানুহ সৈতে তো তেনেকুৱাকৈ বন্ধুসকল আমি ভিডিঅ' দিয়া মানুহে অকণমান ভিডিঅ'টো লাম্ফা কৰিব লগা হয় বন্ধুসকল বেয়া নাপাব কাৰণটো আছে আমাৰ চেনেলটো গ্ৰ' হ'ব লাগিব চেনেলটো যেতিয়া গ্ৰ' হয় আপোনালোকে আৰু ভিডিঅ' পাই থাকিব তো সেইকাৰণে বন্ধুসকল সকলোবোৰ ভিডিঅ' দিয়া মানুহে অকণমান ভিডিঅ'টো লাম্ফা কৰে তো বেয়া নাপাব আপোনালোকে পাৰিলে মানে বন্ধুসকল অকণমান ভালদৰে চাই দিব লগতে কিছুমান নজনা কথা শিকি যাব আৰু ভাল কথা আপোনালোকে দেখি পাব মোৰ চেনেলটোত তো গোটেইখিনি আপোনালোকে চাব আশা কৰিছোঁ আৰু ভাল পাব এটা লাইক দবাই থৈ যাব অলপ আপোনালোকক ট্ৰাই কৰিবৰ কাৰণে এনে দেখুৱালোঁ মই এইখিনি লৈ ল'লোঁ তো এতিয়া যাওঁ ফাৰ্মত আৰু দিওঁ তো মই গোটেইখিনি দি লওঁ ৰ'ব আপোনালোকে চাব মই দেখুৱাই আছোঁ বাৰু আৰু এতিয়া অকণমান দিগদাৰ হৈ যাব সেইকাৰণে এইটো হ'ল আলুৰ পাতটো বন্ধুসকল আলুৰ পাতটো দিছোঁ এতিয়া আপোনালোকক ভালদৰে দেখুৱাওঁ পাত খোৱাটো
তো চাব আপোনালোকে দিব ধুনীয়া ফল পাব এইটো চাওক বন্ধুসকল তো এইটো চাওক বন্ধুসকল ধুনীয়াকৈ খাই আছে আৰু আপোনালোকে যদি পাৰে কাটিও দিব পাৰে তেনেকুৱাকৈ ধুনীয়াকৈ নাকাটিলে অকণমান দিগদাৰ হৈ জানিবা তো হ'লেও খাই বঢ়িয়াকৈ আৰু এতিয়া মই মানে এইফালৰ পৰা দেখুৱাইছোঁ বাহিৰৰ পৰা দেখাইছোঁ ভিতৰত নোসোমাওঁ আৰু এতিয়া তো সেইকাৰণে আপোনালোকক এনেকুৱাকৈ দেখুৱাইছোঁ বন্ধুসকল তো ইও খাই আছে গোটেইখিনি খাই চেছ কৰি দিব এতিয়া আৰু আজি মই দুপৰীয়া দানা নিদিলেও হৈ যাব তো তেনেকুৱাকৈ আমি কেতিয়াবা দুপৰীয়া এনেকুৱাকৈ দিব পাৰোঁ আৰু দানা নিদিলেও হৈ যাব তো তেনেকুৱাকৈ আৰু এইফালে আমি চাম ই খাইছে নে নাই তো ইও অকণমান খাই আছে বন্ধুসকল আৰু মানে ইয়াক কাটি দিব লাগে ই কাটি দিলে ভাল পায় খায় তো তেনেকুৱাকৈ ইও এতিয়া অকণমান খাব এতিয়া অকণমান আগতে দানা খাই বন্ধুসকল মানে জিৰাই আছিলে তো সেইকাৰণে মই মানে নেদেখুৱাম ভাবিছিলোঁ হ'লেও ভিডিঅ'টো বনাবৰ কাৰণে আপোনালোকক দেখুৱালোঁ তো তাৰপিছতে ইও এতিয়া খাব গোটেইখিনি খাই থৈ দিব দুপৰীয়া তো তেনেকুৱাকৈ আৰু ইফালে আছে সিহঁতক দেখুৱাওঁ বাহিৰৰ পৰা দেখুৱাইছোঁ দেই ভিতৰত নোসোমাওঁ আৰু মানে তো তেনেকুৱাকৈ ইফালে ইও খাই আছে বঢ়িয়াকৈ মানে এতিয়াতো তাতে ভোক লগা নাই না সেইটো কাৰণে মানে ভোক যেতিয়া লাগিব নহয় খুব বেছিকৈ খায় আৰু এতিয়া খাই বেছি ভাল পায় এইকেইটা গাহৰি মানে তেনেকুৱাকৈ আৰু অকণমান পাছত গোটেইখিনি খাই খতম কৰি থৈ দিব তেনেকুৱাকৈ আপোনালোকক দিব দেই বন্ধুসকল বহুত ভাল হয় এইটো ঘাঁহটো মানে এই গাহৰিক গ্ৰ'থ বঢ়াব লগতে আপোনাৰ ভিটামিন গোটেই বহুত ভিটামিন পায় ইয়াতে নিপিয়াৰ ঘাঁহত আপোনালোকে যদি আছে আপোনালোকৰ তো নিপিয়াৰ ঘাঁহ আপোনালোকে খুৱাব অকণমান পাৰিলে মানে খেতি কৰি ল'ব ছাগলী দুটামান পালি ল'ব আজিকালি জানেই গোটেইবোৰখিনি ঘৰত কৰিলে মানে ভাল খেতি অকণমান মানে এইবোৰ আৰু লগতে মই আজি এতিয়া ধুৱাই নাই ফাৰ্মখন অকণমান পিছত ধুমহে মই তেনেকুৱাকৈ নহয় যে বন্ধুসকল মই গোটেইখিনি ধুইহে আপোনালোকক দেখুৱাম ফাৰ্মখন মানে তেনেকুৱাকৈ নহয় মই যেতিয়া মন যায় তেতিয়াই আপোনালোকক ভিডিঅ' বনাই দিওঁ তেনেকুৱাকৈ আৰু যেনেকুৱা আছে ফাৰ্ম তেনেকুৱাই মই আপোনালোকক দেখুৱাওঁ আপোনালোকে বেয়া নাপাব বন্ধুসকল মই ধোৱা নাই অকণমান পিছত ধুম আৰু এতিয়া বাজিছে আমাৰ 10টা বাজিছে তো তেনেকুৱাকৈ আমি 11টামান বজাত এতিয়া ধুই দিম তো ফাৰ্মখন ধুনীয়াকৈ লাহেকৈ ধুই দিম তাৰপিছতে আপোনালোকক মানে তাৰপিছতে দানা আজি নিদিওঁ আৰু তেনেকুৱাকৈ দুপৰীয়া নিদিওঁ আৰু ঘাঁহটো দি দিলোঁ ঘাঁহখিনি খাই ধুনীয়াকৈ পেট ফুৰি যাব তাৰপিছতে আমি গধূলি 5টামান বজাত দানা দি দিম তো কেতিয়াবা আমি তেনেকুৱাকৈ ৰাখোঁ দুপৰীয়া দানা নিদিয়াকৈ তেনেকুৱাকৈ ঘাঁহখিনিকে দিওঁ তেনেকুৱাকৈ আৰু কেতিয়াবা মন গ'লে দুপৰীয়া ঘাঁহখিনি নাকাটিও আমি দানাখিনিও দিওঁ তেনেকুৱাকৈ কৈছোঁ নহয় আমি ঘাঁহ দিওঁ আমি ৰাখোঁ তেনেকুৱাকৈ কেতিয়াবা 2বাৰ হয় দানা কেতিয়াবা 3বাৰ হয় কোনো ইয়াতে আপোনালোকে নাভাবিব যে আমি খালী পেট ৰাখিছোঁ তেনেকুৱাকৈ আমি মানে ঘাঁহখিনি দি দিওঁ তেনেকুৱাকৈ আপোনালোকক পাৰিব তেনেকুৱাকৈ আৰু নাই বুলি ক'লে 50% বা দানাৰ খৰচ কমাব পাৰিব তো বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব লগতে যদি ভাল লাগিছে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইবটো কৰি থ'ব তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল সকলোকে চোৱাৰ বাবে ধন্যবাদ থেংক ইউ আৰু সকলোকে বাই বাই লগ পাইছোঁ নেক্সট ভিডিঅ'ত নতুন এটা ভিডিঅ'ত